হে গাইজ, গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু দ্য চেনেল। ৰাতিপুৱা 10:30 হ'ল টাইম, আৰু বেছ 11টা বাজিছে। বঢ়িয়া, মানে ৰাতিপুৱা হ'লে খালি নাপাওঁ, ৰাতি দেৰি হৈ যায় ঘুমাওঁতে। আৰু আজিকালি মই গাইজ হাৰমনিয়াম মাৰোঁ, ক'ৰবাত 10-15 মিনিট ৰাতিপুৱা টাইম এটা বুলি হাৰমনিয়াম মাৰোঁ। এতিয়া যিহেতু কাম বন নাই, আকৌ অলপ ওলাই যাওঁ আৰু, এনেই চকৰ ফালে ওলাই যাওঁ, ক'ত কি কণ্টেণ্ট পাওঁ চাওঁ। কাম বন যিহেতু নাই, ভিডিঅ'ই বনাওঁ। গাইজ ঘৰৰ পৰা ওলাই আহিলোঁ, এতিয়া আহিছোঁ অলপ ৰাসৰ পিনে। ইয়াত ৰাস হৈছিল, একদম খালী হৈ গৈছে জেগা। ঐ খুৰা, আছ দা? এতিয়া গাইজ যাবা উঠছোঁ অলপ বৰভাগ চাইডে, মানে কমাৰকুছিক বহুত দিন যোৱা নাই, অলপ খবৰ লৈ আহোঁ। ভাৰ্গৱ ভাতৰ ৰূপজ্যোতি সিহঁতৰ অলপ খবৰ লৈ আহোঁ। পেডাল চেডাল বা ঘৰত আছেনে? অলপ এটা পাক এটা মাৰি আহোঁ আৰু। গাইজ চাই থাকক, আৰু আজি লগত কোনো নাই, মানে চলি দেখোন নহৈছে, ক'ত বা গৈছে মস্তি ক'ত বা সিহঁতে। তো গাইজ যাব লাগিল, আশা নাতাই দি ভিডিঅ' বনাই গাড়ী চলাওঁ টান হৈ যায় গাইজ, তথাপিও যাই থাকোঁ। তা ওলক গেলি দেৰি হৈ গ'লে, আজিও 12টা বাজিছে প্ৰায়। এতিয়া মানে কি হ'ব, তেলটো নাথাকে গাইজ, আজিও তেল নাই, তেল লগত মাৰিব লাগিব অলপমান। লাল দেখি আছে একদম পৰিৱেশটো। তো গাইজ শ্বহীদ মুকুন্দ কাকতি তোৰণ, এইখন হৈছে সোনকানি গাঁও গাইজ। সোনকানি গাঁৱৰ মানে চাৰিওফালে মানে গেট আছে, আদৰ্শ গাঁও বুলি কোৱা হয় বৰ্তমান, আদৰ্শ গাঁও বুলি কয়। চাফা আৰু গাইজ, সেইকাৰণে কয় নেকি, চব চাফা দিয়ে আজিকালি। গাইজ ৰাস্তাই দি আহি থাকোঁতে লগ পাই গ'লো আমাৰ জয়ন্ত ভাই, খবৰ কেনে? ভাল ভাল ভাল। তো গাইজ এটা বহুত ভাল খবৰ, জয়ন্ত মানে আমাৰ লগত সৰুৰ পৰা খেলা খেলছি, একেলগে দাউৰি বহুত কষ্ট কৰিছে। এতিয়া চাকৰি পাইছি, কি হ'ল চাকৰি পাইছি কৈ দে একবাৰ। কামাণ্ডত পাইছি গাইজ, এতিয়া পষ্টিং ক'ত হ'ব? পষ্টিং মই শিৱসাগৰ হ'ব। শিৱসাগৰ হ'ব, বাকী তাতে কেইবছৰমান থাকিব লাগিব শিৱসাগৰ? শিৱসাগৰ হেডকোৱাৰ্টাৰ শিৱসাগৰে। অঁ, বাকী ট্ৰেইনিং চেনিং? ট্ৰেইনিং মোৰ জানা মতে তেজপুৰ হিচাপে হয় নেকি। কেইমাহমান হ'ব ট্ৰেইনিং? ট্ৰেইনিং 9 মাহ হ'ব, ফাৰ্ষ্ট 9 মাহ, বেছিক ট্ৰেইনিং 6 মাহ। তো গাইজ মজা, এতিয়া পাৰ্টি এটা খাবলৈ, পাৰ্টি বেলেগ কথা গাইজ, চাকৰি আছে ভাল লাগছে, একেলগত চলি মানে হেৰি বহুত কষ্ট কৰিছে। চাকচোন দিমে চাক তাৰ খেলা। এতিয়া ক'ত যাওঁ? এতিয়া ঘৰত যাওঁ, সেই লগৰ চলি যাই থাকা, কেতিয়াও নুমাবা দৰমহাৰ পইচা দি। আমাৰ এই অঞ্চলত চাকৰি কিমানমান ল'ৰাই পাইছে? মজাৰ চমকানীৰ এটা পাইছে আৰু এই বালিগুচি এটা আমাৰ। আৰু তুমি? মই আৰু আমাৰ ধৰা আমাৰ এই ঘগ্ৰাপাৰ অঞ্চলটোত তিনিটাই বেছি মাত্ৰ আছে, ঘৰত বহুত আছে। কামানটোত কি কি দিব লাগে, ৰিটেন দিব লাগে না? ৰিটেন আমাৰ এইবাৰ চাইক্ৰমেটিকতে দিছিল, এইবাৰ ৰিটেন হ'ব নেক্সট টাইম। অঁ, মানে তুমি কিমান মিনিটত দাউছিলা, কি দাউছিলা কোৱাচোন? এইটো 19 মিনিট আছিলোঁ ৰানিং। কিমান কিলোমিটাৰ? 48 মিটাৰ। 4800 মিটাৰ, মানে 5 কিলোমিটাৰ 200 মিটাৰ কম। আৰু তোমাৰ সেই হ'ল লং জাম্প আছিল, 1750 ফুট এক্সিলেণ্ট মাৰিছোঁ। বিম আছিল 14টা, সেই এক্সিলেণ্ট মাৰিলোঁ। 100 মিটাৰ আছিল, 100 মিটাৰ মাৰিলোঁ। বাৰ ছেকেণ্ড, বাপৰে বাপ, বহুকেইটা দাউৰিব লগা আছে নেকি? ইভেন বহুতেই আছিলে, ফিজিকেলটো বহুত টান, সেইকাৰণে ছিলেকশ্যন প্ৰচেছটো টান হৈছিল আমাৰ, ৰিটেনটো কমি গৈছিল। আৰু কি বুলি কয়, মেডিকেল হয় না? মেডিকেল হৈছে, টেনশ্যন নাই? কি গণেশ, এইটা ক'ত যা? এইমাত্ৰ ইচ্ছা না, চকু ফুলি আছে, গুট্টা আছে, যা যা যাই থাকা তে, মই যাই থাকো অলপ। গাইজ এইটো এটা গেট, এতিয়া ওলাই গলো আমি সোনকানি গাঁৱৰ পৰা। গাইজ ছোৱালী নতুনকৈ বনাই আছে গাইজ হাতখলাৰ ৰাস্তাটো, প্ৰায় 2 মাহমানৰ মূৰত আহিলোঁ, ইমান ঠেকচা, নতুন নতুন বনছিলে আৰু উঠলা, কি কেছ ক'ব নোৱাৰছোঁ দে গাইজ। হাতখলা পাওঁ আৰু গাইজ, হাতখলাৰ চক গাইজ আহি পালোঁ, হাতখলাৰ চক আৰু ভাৰ্গৱক লগ পালোঁ বহুত দিনৰ মূৰত। কি খবৰ ভাৰ্গৱ? আছোঁ ভালে, তোমাক? আছোঁ ৰ'বা, এতিয়া ছোৱালী দেখোন লাজে লাগে গাইজ। মই লাজ কৰোঁহে গাইজ, চল তুই। বাকী হেৰি, অ' খুৰবে যোৱা প্লেন নাই? খুৰবে মানে ডিচেম্বৰ 5 তাৰিখে এটা প্লেন কৰা গৈছে ডুবজ্যোতি, চাওঁ কি হয়। বাকী একেদিনাৰ সেনেকৈ নাই, বাৰু এখানিতে যি কৰোঁ। কি কওক গ'লি, এই কিবা কাম কৰি আছে। কিমান যি কাম কৰে, তাত দোকানখন কি দোকান তাৰ? এখন এখন হেৰি প্লে মানে কি বুলি কয়তো প্লেছ এটা আছে, হেৰি চেক চেক গোটেইখিনি কৰা যায় আৰু। হ'ব গাইজ, খেলা আহি আছে ৰ'ব, খেলাৰ প্লে গেটে এটাই চাব লাগিব এইবাৰ। আৰু বাকী চেনেলে চেনেল হৈছে দিয়ক, হেৰি অঞ্চলটোত বুলি নহয় নম্বৰ হৈছে, কৰক ভাল ভালকৈ কৰিব লাগে আৰু। এনেই আৰু মানে এনেই কৰি চবে কৰা বস্তুও নহয়তো, ক'ব গেলি চাব লাগে চবে, মানে আমিও কৰি আছোঁ যদিও আমিও কৰিব পাৰোঁ নে নোৱাৰোঁ সেইটো নাজানো। মোৰ ইমান দিন হ'ল গাইজ আপোনালোকে কি কৰি আছে ক'বাই নোৱাৰো, উঠাবাই খোজা নাই চেনেল লাগি আছে চলটো চাব লাগে, চেয়াৰ কৰিব লাগে। তো গাইজ ভাৰ্গৱে এটা নতুন আইফোন ল'লা, কোনদিনা ল'লা?
কত ফুৰবে আছো চাকচোন ফুৰবে আ জাগা বহুত যাবন আছে আপোনালোকে চাওক এইগুলা বিশেষকৈ ধৰক এই সৰস্বতী পূজাত মণ্ডপ বনাওঁতে ব্যৱহাৰ হয় এইগুলা আৰু তো ধুনীয়া পৰিৱেশ এনেই অলপ ফুৰবে আহিলোঁ কমাৰ দেখি আজি বহুত দিনৰ মূৰত ধৰক আজি দুই মাহ মানৰ মূৰত আহিলোঁ আৰু এনেদে তো পহু মাৰি আছে পহু মাৰি বোলে মাছচোন মাছ বোলে পহুৱে মাছ খানা খোৱাৰ কাৰণে ভাল হ'ব গাইছ আৰু এইটা যাওঁ আৰু ট্ৰেক্টৰ চলি আছে ইয়াতে গোটেই